এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ৰঙিয়া নগৰৰ মাজমজিয়া যি শিৱ মন্দিৰ আছে শিৱ মন্দিৰৰ চৌহদৰ সমীপতে থকা এটি অট্টালিকাত মাতৃকন্যাৰ উবলি যোৱা মৃতদেহ উদ্ধাৰ হৈছে আৰু কেইদিনমান পূৰ্বে মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। একাংশই যদি সন্দেহ কৰিছে এয়া কোনো পৰিকল্পিত হত্যাকাণ্ড, আন কোনোৱে ক'ব বিচাৰিছে যে এয়া আত্মহত্যা। আচলতে কি সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। ঘটনাস্থলীত তীব্ৰ আতংকৰ বিৰাজ কৰিছে সমগ্ৰ অঞ্চলত। বহু লোক আহি ঘটনাস্থলীত উপস্থিত হৈ ভিৰ কৰা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে। আমাৰ সৈতে কিছু সংখ্যক ইয়াত লোক আছে, আচলতে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম আচলতে ঘটনাটো কি ধৰণে হোৱা বুলি অনুভৱ আপোনালোকে। এতিয়া ঘটনাটো এনেকুৱা হ'ল কি ৰাতিপুৱা মোৰ মিছেজ মোৰ ছোৱালীজনে গেছি যাই পেলাই দেখিছে কি দুটা দুজনে বডি পৰি আছে। তেওঁতো আৰু চাই পেলাই আবাক তেওঁ আমালৈকে একো কোনো গম নাপায় কি এনেকুৱা কি কাৰণত হৈ গ'ল ঘটনাটো। পৰিয়ালত কোন কোন আছিল? পৰিবাৰৰ তিনিজন আছিল তেওঁলোকে। স্বামী ক'ত আছিল? স্বামীটো এতিয়া আজি পুৱাৰ পৰা নাই, ৰাতিপুৱা গেলি আছিলে। কিমানমান দিন আগত মৃত্যু হ'ল? এইটো জনামতে চাৰিদিনমান হৈ গৈছিল। উবলি গৈছিল চাৰিদিনৰ একদম পৰিধান অৱস্থা নোহোৱা স্বামী ঘৰতে আছিল। কোনে হত্যা কৰিব পাৰে এতিয়া এইটো বিশেষ লৈ কোনেও ক'ব নোৱাৰে। এতিয়া এইটো মানে এইটো একো ক'ব নোৱাৰে। এতিয়া যেতিয়া গেলি স্বামী বিচাৰি নাপায় তেতিয়া গেলি আজি পুৱা বোলে স্বামীয়ে এতিয়া সন্মুখ দোকানীকো মাত দিছিল, মাত দিছি তাৰপিছত বোলে ইয়াৰ ৱাইফ খালপতি হয়, ইয়াৰ ৱাইফে বোলে তিনিদিন চাৰিদিনৰ লগ পোৱা নাই বুলি খবৰ ল'ব গৈছিল। তেতিয়া চাইছিল তাতে ডেড বডি দুটা আছে। আচলতে কি হৈছিল আৰু কেনেকুৱা মানে কি হৈছিল মানে আমি 11:30 গম পাইছোঁ। আমাৰ ভাৰতীয়ই ফোন কৰিছে, বাইদেউ আহক আহক ইয়াতে কিবা এটা ঘটনা হৈছে। তেতিয়া গৈ দেখোঁ যে সেই দুইটা পৰি আছে আৰু কোনোবাই এতিয়া কি তদন্ত কৰিলে গম পোৱা যাব বাৰু। কিন্তু দেউতাকজন যিজন প্ৰবীৰ আগৰৱালা ওপৰত চাই আছিলে যে আমাৰ কাম কৰা মহিলাজনী দেখা পাইছে আৰু তেওঁ কিন্তু লগতে আছিল। আৰু পৰহিও আমাৰ দোকানৰ এজন ল'ৰা গৈছিল, যাওঁতে কৈছে বিলাহী খাই আছে, তেওঁ বিলাহী খাই এটা চকী এখনত বহি আছে দুৱাৰ মুখতে। এইকেইদিন সদায় আছিলে নেকি স্বামী? আছিলে নেকি এইকেইদিন সদায় স্বামী? আছে নিশ্চয় দেখা পাইছে যেতিয়া আছে। তেওঁক আকৌ জনোৱা নাছিল নেকি? জনোৱা নাই, নিশ্চয় জনালে আমি গম পালোৱে হয় ন। স্বামীৰ নাম কি হয়? প্ৰবীৰ আগৰৱালা। প্ৰবীৰ আগৰৱাল নামৰ যিগৰাকী স্বামী, স্বামীয়ে ইতিমধ্যে এই ঘৰটোতে বসবাস কৰি আছিল আৰু উভলি যোৱাৰ পিছত এক দুৰ্গন্ধময় পৰিৱেশে বিৰাজ কৰিছিল। তাৰপিছতো তেওঁ এই ঘৰটোতে বসবাস কৰিছিল। কোনো লোককে তেওঁ জনোৱা নাছিল যে মাতৃকন্যা আচলতে ইয়াতে মৃত্যুক আঁকোৱালি লৈছে বা কি কাৰণত কেনেকুৱা পৰিস্থিতিত মৃত্যু হৈছে সেয়াও ৰহস্যৰ আৱৰ্তত। আৰু তাৰপিছতে যিগৰাকী স্বামীয়ে বৰ্তমানৰ স্বামী যি ৰাতিপুৱাৰ ভাগত ওলাই গৈছিল তাৰপিছৰ পৰা সন্ধানে আৰক্ষীয়ে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে। মৃতদেহ আৰক্ষীয়ে চমজি লৈছে আৰু চমজি লৈ তদন্ত আৰম্ভ কৰিছে আৰু স্বামীৰ সন্ধানতো আৰক্ষী উঠিবলৈ নামি পৰিছে। আচলতে কি কাৰণত এয়া ঘটনা সংঘটিত হ'ল সেয়াও জানিব পৰা হোৱা নাই। আৰু যদিহে আত্মহত্যা সেয়াও একাংশই যদি কৈছে আত্মহত্যা, আন একাংশই ক'ব বিচাৰিছে যে এয়া পৰিকল্পিত হত্যাকাণ্ড। আচলতে কোনে কি কাৰণত হত্যা কৰিছে সেয়া জানিব পৰা হোৱা নাই। আৰক্ষীয়ে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে।